हाय फ्रेंड्स नवराज टेक टॉक्स लाई अपने लोग खोकलों के स्वागत हम बंदों का आमी खोकले जाने देखो ते त्याग द्वितीय पर्याय लॉकडाउन चलिए से द्वितीय पर्याय लॉकडाउन हमारे आरक्षियों ते कोठुर हो पड़ी से किंतु ये लॉकडाउन हमारे अपन जो देखो बात उलाई जाए तो दिल्ली पुलिस वाले लाठीर कुप खबर लग गया है किंतु कहती है बा अपनी अपना इम्पोर्टेंट कामर कारण को बात जाब लग गया है तो दिल्ली की कोरी बो तार कारण अहम सरकारे ई पासर व्यवस्था करी से जीटू बनाए दिया पिसत अपनी पुलिस लाठीर कुप नुखा कोई जिकनो ठाई जाब पारे गए ई पास कि है ई पास केनेक एप्लाई कर ई पास केनेक बनाब हे विषय मैं आज आपको ये भिडियो कब आसो जो आपे ई पास बनवा विचार से ई पास केनेक बनाब लगे सीट जानवर कारण मोर ये भिडिओ सम्पूर्ण शेष लेकिन चाय थे बोलक बंधुस् भिडिओ स्टार्ट ई पास तो बनाबर कारण आपनलके आपनलकर मोबाइल थका जिकुनो ब्राउजर ओपन कर लेब मैं क्रोम ब्राउजर तो ओपन कर दैछो ओपन करा पिसत यात आपनलके सर्च करिवो कोविड 19.assam.gov.in क्लिक करा पिसत आपनलकर मोबाइलत एटा वेबसाइट ओपन हो जाबो देखा पा आस गवर्नमेंट अफ आसाम तार पास अपशन देखा पा इ पास क्लिक कर क्लिक कर पता दो अपशन आए एप्लाई फॉर इ पास ट्रैक इ पास स्टेटस गति के मैं एप्लाई फॉर इ पास क्लिक कर दूँ क्लिक कर पिछत आपलमुख फॉर्म ओपेन हो जाप्लिकेशन एप्लिकेन्ट डिटेल्स अपने भराब लगे प्रथम फुल नेम ऑफ एप्लिकेंट अपना नाम तो इतना शुद्ध के भरा दी मैं नाम तो इतना भरा दी तार पास अपना मोबाइल नम्बर तो इतना भरा दी तार पास आ गल डेट ऑफ बर्थ अपनी इतना कैलेंडर दिया है कैलेंडर गई क्लिक कर क्लिक कर पद आपनर डेट अफ बार्थ इतना भरा दी प्रथम आपनर इयर टू सिलेक्ट कर मन्थ तेट डेट अफ बार्थ भरवा पद इमेल गए जो अपना इमेल आई डी थे भराब जो नाथा तं भराब नो प्रयोजन ना गए मैं मोर इमेल आई डी भरा दी इमेल आई डी शुद्ध भराब जिस नाथा भराब नागे इमेल आई डी भर पद टाइप अफ एप्लिकेन्ट इतना क्लिक कर गवर्नमेंट एंड प्राइवेट जो आपने गवर्नमेंट एम्प्लॉय है तेज गवर्नमेंट दी और जो आपने प्राइवेट है तेज प्राइवेट क्लिक कर दी क्लिक कर पे तलत तलत एड्रेस अफ दि एप्लिकेन्ट अपना एड्रेस भराब इतना अपना हाउस नम्बर इतना मैं घर नम्बर भरा दी लैंडमार्क अपना घर ऊर कि आसान भरा दी तक अपना विलेज टाउन सिटी इतना भराब मैं मोर इतना विलेज तो दीस तक डिस्ट्रिक्ट अपना डिस्ट्रिक्ट अपनी सिलेक्ट कर डिस्ट्रिक्ट सिलेक्ट कर सिलेक्ट कर पास आप पुलिस स्टेशन तार पास भराब लगे पोस्ट ऑफिस तार पास ब्लॉक ब्लॉक तो आप भराब पारे नभराब पारे
মই মোৰ ব্লগটো ভৰাই দিছোঁ। তাৰপিছত আহিব পাছ ডিটেইলছ। পাছ ডিটেইলছ আছে প্ৰথমে ভেহিকল ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, আপোনাৰ যিখন গাড়ী লৈ যাব বা যিখন বাহন লৈ যাব সেই বাহনখনৰ যিটো নাম্বাৰ হয় সেই নাম্বাৰটো আপুনি ইয়াত বঢ়াই দিব। মই বাইকৰ নাম্বাৰ ইয়াত ভৰাই দিছোঁ। তাৰপিছত ভেহিকেল টাইপ, আপোনাৰ গাড়ীখন কেনেকুৱা, ইয়াত টু হুইলাৰ, ফ'ৰ হুইলাৰ, LMB, পিকআপ ভেন, ট্ৰাক আপোনাৰ আছে। গতিকে মই যদি আপুনি বাইক লৈ যায় তেন্তে টু হুইলাৰত চিলেক্ট কৰিব, আৰু যদি গাড়ী লৈ যায় তেন্তে ফ'ৰ হুইলাৰত চিলেক্ট কৰিব। টু হুইলাৰত ক্লিক কৰি দিছোঁ। ক্লিক কৰাৰ পিছত আহিব জাৰ্ণি টাইপ, কেনেকুৱা ধৰণে জাৰ্ণি কৰিব। ওৱান ৱে মানে আপুনি অকল যাব নেকি, অকল যদি আপুনি যাব পাৰে তেন্তে তাৰ কাৰণে ওৱান ৱে দিব, আৰু যদি আপুনি তাৰপৰা আকৌ ঘূৰি আহি গৈছিলে তেন্তে সেইটো ৰাউণ্ড ট্ৰিপ দিব। গতিকে মই ৰাউণ্ড ট্ৰিপত ক্লিক কৰি দিছোঁ যিহেতু মই আকৌ ঘূৰি আহিম। তাৰপিছত আহি গ'ল নাম্বাৰ অফ পাৰ্চন, কেইজন মানুহ যাব। ইয়াত এজন, দুজন, তিনিজন, চাৰিজন, পাঁচজন বা পাঁচজনতকৈ ওপৰত। যিহেতু মই অকলে যাম গতিকে মই ইয়াত ওৱান চিলেক্ট কৰি দিছোঁ। পাছ ফ্ৰম ডেট, কোনটো ডেটৰ কাৰণে আপোনাক পাছ লাগে, গতিকে ইয়াত আপুনি কেলেণ্ডাৰ হোৱা ডেটটো চিলেক্ট কৰিব। পাছ টু ডেট, আপুনি কোনটো ডেটত ঘূৰি আহিব বা কিমান তাৰিখলৈকে আপোনাক পাছটো লাগে, গতিকে মই সেইটো ডেটতে ঘূৰি আহিম। সেইটো ডেটে মই চিলেক্ট কৰি দিছোঁ। চিলেক্ট কৰাৰ পিছত ফ্ৰম, ক'ৰ পৰা যাব আপুনি, চ'ৰ্চ টু ৰাউট, ক'ৰ পৰা আপুনি যাব। গতিকে মই মোৰ ইয়াত মোৰ জেগাৰ নামটো ভৰাই দিছোঁ। টু ডেষ্টিনেশ্যন, আপুনি ক'ত যাব, ডেষ্টিনেশ্যনটো আপুনি ইয়াত ভৰাই দিব। তাত আহি গ'ল পাৰ্পজ অফ ট্ৰেভেল, আপুনি কি কাৰণে যাব, কি কাৰণে আপুনি ট্ৰেভেল কৰিব। ইয়াত আছে মেডিকেল, কালেকশ্যন, ডিষ্ট্ৰিবিউটৰ অফ গ্ৰচাৰী গুডছ, গভৰ্ণমেণ্ট ডিউটি, আদাৰ এচেঞ্চিয়েল, ৰেচন ৱেজেছ ডিষ্ট্ৰিবিউশ্যন ইন টি গাৰ্ডেন এৰিয়া, এনেকৈ বিভিন্ন ধৰণৰ অপশ্যন দেখা হ'ব। আপোনালোকৰ যিটো প্ৰয়োজন হয় সেইটো আপোনালোকে ভৰাই দিব। মই ইয়াত দিছোঁ আদাৰ এচেঞ্চিয়েল। তাত আহি গ'ল ৰিজন, কি কাৰণে আপুনি যাব। পাৰ্পজৰ কাৰণে যাম মই। এপ্লিকেশ্যন প্ৰচেছিং লোকেশ্যন, আপুনি পাৰ্মিশ্যন ল'ব, আপুনি কোনটো অফিচৰ পৰা ল'ব, গতিকে ইয়াত আপোনালোকে আপোনালোকৰ ডিষ্ট্ৰিক্ট চিলেক্ট কৰি দিব। ডিক্লেৰেশ্যন, ইয়াত আই এগ্ৰিত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত তললৈ আহিব, তললৈ আহি এটা কেপচাৰ কোড দেখা হ'ব, সেই কেপচাৰ কোডটো শুদ্ধকৈ ইয়াত পুট কৰি দিব। ক্লিক কৰাৰ পিছত আপুনি ছাবমিটত ক্লিক কৰি দিব। ইমেইল আইডিটো ভুল দেখা আছে, গতিকে মই ইমেইল আইডিটো মই নিদিওঁ। ছাবমিট হৈ আছে, ছাবমিট হৈ যোৱাৰ পিছত আপোনালোকক এনেকৈ এপ্লিকেশ্যন এপ্লিকেণ্ট ডিটেইলছ বুলি আপোনালোকক দেখাই দিব। আপোনালোকে ইয়াত চেক কৰিব পাৰে, কিবা যদি ভুল হৈছে তেন্তে আপোনালোকে তলত গৈ ইয়াত ইডিটত ক্লিক কৰিব পাৰে। গতিকে এইটো হৈ যোৱাৰ পিছত তলত এটা এটাচ এনেক্সচাৰ বুলি ইয়াত অপশ্যন দেখা পাব, ইয়াত ক্লিক কৰিব। যদি আপুনি শুদ্ধ হৈ আছে তেন্তে একো চেঞ্জ কৰিব নালাগে, যদি আপুনি ক'ৰবাত ভুল কৰিছে তেন্তে ইডিটত গৈ আপুনি সেইখিনি শুধৰাই যাব পাৰে। এটাচ এনেক্সচাৰত ক্লিক কৰি দিছোঁ। ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে কিছুমান ডকুমেণ্ট আপলোড কৰিব লাগিব। প্ৰথমে আহি গ'ল আইডেণ্টিটি প্ৰুফ, আপোনালোকৰ আইডেণ্টিটি প্ৰুফ যিটো হয় বা আই ডি প্ৰুফ যিটো হয় আপোনালোকে ইয়াত দিব পাৰে, চিলেক্ট কৰিব। ইয়াত আছে ভোটাৰ আই ডি, ড্ৰাইভিং লাইচেঞ্চ, কপি অফ আধাৰ কাৰ্ড, কপি অফ পেন কাৰ্ড, কপি অফ পাছপৰ্ট, যিটো দিব পাৰে। মই ভোটাৰ আই ডি দিছোঁ। তাৰপিছত ডকুমেণ্ট ফৰ্মেট, ডকুমেণ্ট ফৰ্মেটটো কি হয় আপোনালোকে ইয়াৰ পৰা দিব পাৰে। মই চুজ ফাইল ক্লিক কৰিব, ক্লিক কৰাৰ পিছত ডকুমেণ্টছত যাব,
डकुमेंट्स जो पद इतना आपुनी आपनर जी डकुमेंट दु विचार मैं भोटर आई डी दु विचार डकुमेंट तो आपलोड कर दी आपलोड कर पिछत सपोर्टिंग डकुमेंट अपने जिको सपोर्टिंग डकुमेंट इतना दु पे गए सपोर्टिंग डकुमेंट तो कि दी विभिन्न धरण आज मेडिकल प्रेसक्रिप्शन दी पे आधार सपोर्टिंग डकुमेंट मैं आधार सपोर्टिंग डकुमेंट क्लिक कर दी क्लिक कर पिछड़ा आगे चूज फाइल जाए इपर जो डकुमेंट दु विचार डकुमेंट इतना आपलोड कर पेन कार्ड दी दी पेन कार्ड दिया पिछत सेव क्लिक कर दी क्लिक कर पिछले आको अपना एप्लिकेंट डिटेल्स आ जाए स्क्रोल कर तल तल पी सबमिट क्लिक कर दी सबमिट क्लिक कर पिछत इतना एप्लिकेंट एक्नॉलेजमेंट भी आई से यह आनी सेव कर रेफारेन्स नम्बर एट दिया गए ये अपनी सेव कर प्रिंट कर लगे एक्सपोर्ट टू पीडीएफ पीडीएफ सेव कर पे गए कि एक्सपोर्ट टू पीडीएफ क्लिक कर আপোনালোকৰ পিডিএফ টো ডাউনলোড হৈ গৈছে তাৰপিছত আপোনালোকে বেক কৰিব আপোনালোকৰ যিখিনি এপ্লাই কৰাৰ কাম সেইখিনি কমপ্লিট হৈ গ'ল আপোনালোকে আকৌ বেক আহিব আপোনালোকে জোৰ পৰা ই পাস এপ্লাই কৰিছে সেই পেজটো আকৌ আপোনালোকে আহিব অহাৰ পিছত আপোনালোকে আকৌ এপ্লাই ই পাসত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ট্ৰেক ই পাস ষ্টেটাছ ইয়াত ক্লিক কৰিব ইয়াৰ হোৱাত আপোনালোকে কি কৰিব পাৰে আপোনালোকৰ যিখন एप्लिकेशन है सी एप्लिकेशन एक्सेप्ट ना सीट आपे चेक कर पे तार कारण आपे किसान प्रसेस फलो कर लगे प्रथम तो सिलेक्ट एन ऑप्शन टू ट्रैक एप्लिकेशन आपे अपर जी एप्लिकेशन फॉर्म सी ट्रैक करें दूटा ऑप्शन दिया है एक थ्रू एप्लिकेशन रेफरेंस नंबर आपे जी एप्लिकेशन रेफरेंस नंबर जी पीडीएफ आपे सेव करे तक थको नम्बर तो ट्रैक कर पे और थ्रू ओटीपी আপোনালোকে ওটিপির সহায়তো ট্রেক করিও পারে ঠিক আছে মই থ্রু অ্যাপ্লিকেশন রেফারেন্স নাম্বার সহায়ত ট্রেক করিম গতিকে মই অপশনটো ক্লিক করে দিছো ক্লিক করার পিছত অ্যাপ্লিকেশন রেফারেন্স নাম্বার আপোনালোকৰ যেটো পিডিএফ হয় সেই পিডিএফত আপোনালোকে সব অ্যাপ্লিকেশন রেফারেন্স নাম্বার বুলি আছে গতিকে মই মোৰ যেটো অ্যাপ্লিকেশন রেফারেন্স নাম্বার হয় সেইটো ইয়াত দি দিছো যদি ক্যাপিটেল লেটার আছে ক্যাপিটেল লেটার লিখিব স্মল থাকলে স্মলে লিখিব এটু লিখার পিছত এটা ট্র্যাক থ্রোবল দিব অ্যাপ্লিকেশন সাবমিশন ডেট আপনি কোনটো ডেটার হয় ট্রেক করব ইয়াত আছে দুটা ডেট দিছে এটা হচ্ছে অ্যাপ্লিকেশন সাবমিশন ডেট আর এটা হচ্ছে অ্যাপ্লিকেশন ডেলিভারি ডেট ঠিক আছে আপনারা কি করবে অ্যাপ্লিকেশন সাবমিশন ডেটে ক্লিক করব মানে যখন আপনি অ্যাপ্লিকেশনখন দিছিলে গতিকে তার পিছত ইয়াত একটা ক্যালেন্ডার অপশন দেখা হবে ইয়াত ক্লিক করব মই আজি ডেটতে এপ্লাই করেছিল আজি ডেট ইয়াত দি দিছো দিয়ার পিছত তলত একটা ক্যাপচার কোড দেখা হবে এই ক্যাপচার কোডটা আপনাদের তলত ফিল কর দিব ওয়ান থ্রি তারপর আপনাদের সাবমিটত ক্লিক কর দিব সাবমিট হওয়ার পিছত আপনার সম্মুখত আর এখন পেজ ওপেন হব ইয়াত লিখা আছে ডু ইউ ওয়ান্ট টু ভিউ ডাউনলোড দি ডকুমেন্ট অফ ইয়োর অ্যাপ্লিকেশন আপনার যখন অ্যাপ্লিকেশন আছে সেই অ্যাপ্লিকেশনখন অ্যাকসেপ্ট করেছে না নাই সেইখন আপনি ডাউনলোড করে থব পারে বা সেইখন আপনি চাব পারে তার কারণে ইয়াত আপনি কি করব ইয়েসত ক্লিক করে দিব যদি আপনার লাগে বলে কেছে ইফ এনি এই না লাগলে নোট ক্লিক করে দিব ক্লিক করার পিছন আপনার মোবাইল একটা ওটিপি আহিব ওটিপিটা চাই লৈছো
আপোনালোকে ইয়াত আপোনালোকৰ অটিপিটো দি দিব। মোৰ অটিপিটো ইয়াত মই এণ্টাৰ কৰি দিছোঁ, হৈছে 6531666531666। তাৰপিছত আপোনালোকৰ যিটো কেপচাৰ কোড তলত দেখাই আছে সেই কেপচাৰ কোডটো আকৌ আপোনালোকে ইয়াত পুট কৰি দিব, CERR8F34। তাৰপিছত ছাবমিটত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰাৰ পিছত ভিউ চাৰ্চ ডিটেইলছ, আপোনাৰ যিটো ডিটেইলছ হয় এপ্লিকেশ্যন ৰেফাৰেঞ্চ নাম্বাৰ বা নেম অফ দি চাৰ্ভিছ, এইখিনি আপোনালোকে ইয়াত দেখাই দিব। তাৰপিছত তলত ইয়াত লিখা থাকিব ইয়'ৰ এপ্লিকেশ্যন হেজ বিন একচেপ্টেড এণ্ড চেণ্ড দি কনচাৰ্ণ অফিচিয়েল, প্লিজ ক্লিক হিয়াৰ টু ভিউ একনলেজমেণ্ট শ্লিপ। আপোনালোকৰ যিখন একনলেজমেণ্ট শ্লিপ হয় সেই একনলেজমেণ্ট শ্লিপখন ইয়াত আপোনালোকৰ দেখাই দিব, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এখন PDF ডাউনলোড কৰিব লাগিব, দেখা পাই আছে মোৰ PDF অপেন হৈ আছে, এনেকুৱা ধৰণে আপোনাৰ PDF আহি যাব। তাৰপিছত আপোনালোকে কি কৰিব, আপোনাৰ মোবাইলত এটা মেছেজ আহিব বা আপোনালোকৰ ইমেইল আইডিত এটা মেছেজ আহিব, সেই মেছেজত এটা লিংক আহিব, সেই লিংকটোৰ পৰা আপোনালোকে আপোনালোকৰ যিখন ই পাছ হয় সেই ই পাছখন ডাউনলোড কৰিব পাৰিব। গতিকে এই ভিডিঅ'টোৰ পৰা যদি আপোনালোকে কিবা শিকিব পাৰিছে তেন্তে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো কেনে পাইছে কমেণ্ট কৰি জনাব। যদি আপোনালোকে এতিয়ালৈকে নৱৰাজ টেক টক্স ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ ৱাচিং ফৰ দিছ ভিডিঅ'।